নিখা মঙ্গলদৈ অসামরিক চিকিৎসালয়ত নাই ফেন, নাই পোহৰ, নাই চিকিৎসার কোনো পরিবেশ। মম জ্বলাই করে রোগীক চিকিৎসা, নার্সে মোবাইলৰ টর্চ জ্বলাই করে যাবতীয় কাম কাজ। এই দৃশ্য দেখিলে আপোনাৰ চকু কপালত উঠিব। মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ নিশাৰ দৃশ্য এয়া। চিকিৎসালয়খনত থকা 1000 টকীয়া আছুতীয়া কেবিনতো ৰোগীক দিব পৰা নাই পোহৰৰ সুবিধা আৰু লাইট ফেনটো নাই। গতিকে আলোচনা কৰি লৈ পেলাই এটা কেবিন ললোঁ। অলপ অলপ সুবিধা হ'ব কেবিনটোত, ৰাইজতকৈ অলপমান ধৰক সহায় লাগে, বুঢ়া মানুহ আৰু কি কৰিব। এইবিলাক ইয়াততো এতিয়ালৈকে তাৰমানে লাইনো নাই, কাৰেণ্টো একো নাই। লাইনটো আছে, জেনেৰেটৰ নাই, একো নাই আৰু। কেবিনৰ সুবিধা পাৰ ডে 1000 টকা দিব লাগে। জিলাখনৰ প্ৰধান চিকিৎসালয়খনতে নাৰ্ছসকলে মোবাইলৰ লাইট জ্বলাই কাম কৰি আছে। গেলা গৰমত ৰোগীৰ আত্মীয় ফেন থাকিও বিচনীৰে বিচিবলগীয়া হৈছে। ক'ত যায় মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ বাবে বছৰি অহা উন্নয়নৰ ধন, সেয়া এতিয়া লাখ টকীয়া প্ৰশ্ন। চিকিৎসালয়খনলৈ অহা ৰোগী আৰু ৰোগীৰ অভিভাৱক অতিষ্ঠ হৈ পৰিছে এই কাণ্ডত। সততে উন্নয়নৰ ঢাক ঢোল বজোৱা বৰ্তমানৰ চৰকাৰখনে চিকিৎসা বিভাগত কি উন্নয়ন সাধিছে এয়া দেখিলে সহজে অনুমান কৰিব পৰা যায়। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিশা মঙ্গলদৈ অসামৰিক চিকিৎসালয়ত নাই ফেন, নাই পোহৰ, নাই চিকিৎসাৰ কোনো পৰিৱেশ। মম জ্বলাই কৰে ৰোগীক চিকিৎসা, নাৰ্ছে মোবাইলৰ টৰ্চ জ্বলাই কৰে যাৱতীয় কাম কাজ। এই দৃশ্য দেখিলে আপোনাৰ চকু কপালত উঠিব। মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ নিশাৰ দৃশ্য এয়া। চিকিৎসালয়খনত থকা 1000 টকীয়া আছুতীয়া কেবিনতো ৰোগীক দিব পৰা নাই পোহৰৰ সুবিধা আৰু লাইট ফেনটো একো নাই। গতিকে আলোচনা কৰি লৈ পেলাই এটা কেবিন ললোঁ। অলপ অলপ সুবিধা হ'ব কেবিনটোত, ৰাইজতকৈ অলপমান ধৰক সহায় লাগে, বুঢ়া মানুহ আৰু কি কৰিব। এইবিলাক ইয়াততো এতিয়ালৈকে তাৰমানে লাইনো নাই, কাৰেণ্টো একো নাই। লাইনটো আছে, জেনেৰেটৰ নাই, একো নাই আৰু। কেবিনৰ সুবিধা পাৰ ডে 1000 টকা দিব লাগে। জিলাখনৰ প্ৰধান চিকিৎসালয়খনতে নাৰ্ছসকলে মোবাইলৰ লাইট জ্বলাই কাম কৰি আছে। গেলা গৰমত ৰোগীৰ আত্মীয় ফেন থাকিও বিচনীৰে বিচিবলগীয়া হৈছে। ক'ত যায় মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ বাবে বছৰি অহা উন্নয়নৰ ধন, সেয়া এতিয়া লাখ টকীয়া প্ৰশ্ন। চিকিৎসালয়খনলৈ অহা ৰোগী আৰু ৰোগীৰ অভিভাৱক অতিষ্ঠ হৈ পৰিছে এই কাণ্ডত। সততে উন্নয়নৰ ঢাক ঢোল বজোৱা বৰ্তমানৰ চৰকাৰখনে চিকিৎসা বিভাগত কি উন্নয়ন সাধিছে এয়া দেখিলে সহজে অনুমান কৰিব পৰা যায়। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।